Good morning all of you. Delta Maths Assam YouTube channel to another video পুনৰ স্বাগতম জনাইছো সো আজি এই ভিডিওটোত তোমালোকৰ লগত ভেক্টৰ ক্যালকুলাছৰ লগত ৰিলেটেড যিবোৰ ৰিমেইনিং প্ৰবলেমছ আছে that means the remaining problems related to your previous year question paper, that is question paper 2019 and 2020 লগত related আমি problems বোৰ solve কৰিম আৰু এই problems বোৰ তোমালোকৰ কাৰণে হেল্পফুল হ'ব যেটো এক্সাম তোমালোকৰ কালি লৈ আছে তো কালি লৈ এক্সামটোৰ বাবে বহুত হেল্পফুল হ'ব আই হোপ সো তোমালোকে এই প্ৰবলেমছ খিনি যিবোৰ ৰিমেইনিং প্ৰবলেমছ আছে আজি সলভ কৰাই দিম সো ভিডিওটো এবাৰ চাই যাবা তো ধুনিয়াকৈ তোমালোকৰ প্ৰবলেমছবোৰ এনেকুৱা টাইপৰ যদি আহে ধুনিয়াকৈ সলভ কৰিব পাৰিবা ঠিক আছে সো এই কোৱেশ্চনছ খিনি কালেক্ট কৰিছো তোমালোকৰ পৰা দ্যাট ইজ তোমালোকে WhatsAppৰ জৰিয়তে সেন্ড কৰা কোৱেশ্চনছবোৰ লৈ লৈছো যিবোৰ ডাউটছ আছে সো অলমোস্ট গোটেইখিনি কোৱেশ্চন আপলোড দিয়া হৈছে তো যদি চাব পৰা নাই তোমালোকে ভালকৈ চাবলৈ জনা নাই সো মই আকৌ এবাৰ তোমালোকক কৈ দিছো যে তোমালোকে প্লেলিষ্টত যাবা BSc ফাৰ্স্ট সেম ক্যালকুলাস BSc ফাৰ্স্ট সেম algebra বুলি বলে প্লেলিষ্ট দিয়া আছে ঠিক আছে তো সেই প্লেলিষ্টত গৈ ভিডিওবোৰ তোমালোকে ধুনীয়াকৈ চাই ল'ব পাৰিবা আৰু জনে এই চেনেলটো নতুনকৈ চাই আছে তেওঁলোকক কৈছো তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিবা ঠিক আছে সো ফাৰ্স্ট কোৱেশ্চনটো লৈছো 2019 ৰ BSc ফাৰ্স্ট সেম 2019 question paper আৰু এখন ক্যালকুলাস পেপাৰৰ ৰিলেটেড calculus ঠিক আছে আৰু ভেক্টৰ algebra আমি প্ৰবলেমবোৰ ডিসকাস কৰি আছো ভেক্টৰ algebra ঠিক আছে তো অলৰেডি সব প্ৰবলেমে সলভ কৰা হৈছে তো যিখিনি ৰিমেইনিং প্ৰবলেম আছে আজি এইখিনি সলভ কৰি খতম কৰিম ঠিক আছে তো কোৱেশ্চন নম্বৰ 1 2 লৈ লৈছো এটো 2019 ত আহিছিলে তো 20 বোৰ সলভ কৰি দিম একেটা ভিডিওতে তো দিয়া আছে কোৱেশ্চনটো ভালকৈ মন কৰিবা তো parameterize the polar graph r equal to parameterize the curve দিয়া আছে r equal to 2 cos cube theta বুলি দিয়া আছে সো ইয়াক আমি parameterize কৰিব সো parameterize কেনেকৈ কৰো that means এটা প্যাৰামিটাৰৰ সহায়ত এটো আমি লিখিব লাগে parameterize কৰিব লাগে ঠিক আছে সো এটো আমি কেনেকৈ কৰিম তোমালোকে ভালকৈ মন কৰিবা তো look at the solution ঠিক আছে so in polar coordinates we have so enake likhiba in polar coordinates in polar coordinates we have ami ki jano x equal ami ki dhoru r cos theta ঠিক আছে the cartesian coordinate to in the form of polar coordinate keneke likha jay x equal to r cos theta aru y equal to r sin theta likha jay right এতিয়া সোয়া parameterize ইয়াক কৰিব লাগে তো কেনেকৈ কৰিম জাস্ট আমি এই r ৰ যেটো r ৰ ভ্যালু দিয়া আছে r equal to 2 cos cube theta জাস্ট r ৰ জায়গা ৰিপ্লেস কৰি দিম তেতিয়া আমি কি পাম x equal to 2 cos cube theta into cos theta ঠিক আছে আৰু y জায়গাত কি পাম আমি 2 cos cube theta into sin theta ঠিক আছে সো ইয়াৰ পৰা কি পাম x equal to 2 cos to the power 4 theta ঠিক আছে আৰু y equal to কি পালো 2 cos cube theta into sin theta পালো সো ফাইনালি parameterize হৈ গল ঠিক আছে সো আমি parameterize কৰাৰ পিছত কোনটো প্যাৰামিটাৰ সহায়ত আৰু x আৰু y কোঅৰ্ডিনেটটো লিখিলো সো থিটা প্যাৰামিটাৰটো জৰিয়তে আমি x আৰু y আমি এক্সপ্ৰেছ কৰিলো ঠিক আছে তো in this way you can write the polar coordinates in terms of a parameter that means eta given polar curve ok ami parameterize ene dhorone ami koribo paro thik ase to ami janu ki eta polar coordinate jodi cartesian coordinate to likha hoy kenedore likha hoy x equal to r cos theta aru y equal to r sin theta hisabe likha hoy so yat r or jagat jitu given dia thakibo curve to he value to put kori dile hol r equal to 2 cos cube theta ase to 2 cos cube theta put kori dilu aru jagat so finally x palo 2 cos to the power 4 theta and y palo 2 cos cube theta into sin theta so ami jitu required amar parameterize form to hoy so he form to ami palo ki x equal to 2 cos to the power 4 theta and y equal to 2 cos cube theta into sin theta where theta is the here theta is the theta to ki hoy parameter ঠিক আছে so in this way you can parameterize a given curve okay So moving to the next question.
তো ধুনীয়াকৈ লিখি ল'বা So next question to vector calculus or লগত related হয় so next question to লৈ লৈছো So next question to tangential and tangential radial and normal component of velocity ঠিক আছে তো আমি এই নরমাল আৰু রেডিয়াল কম্পোনেন্ট অফ ভেলোসিটি লগত রিলেটেড এটা প্রবলেম আইছিলে 2021 ত সো এই প্রবলেমটো আমি সলভ কৰিম ভেক্টৰ ক্যালকুলাসৰ আমি গুটেকিন প্রবলেম ঠিক আছে তো কোৱেশ্চনটো হৈছে মন কৰিবা the position vector ঠিক আছে the position vector of a moving body কি দিয়া আছে is rt equal to কি দিয়া আছে 2t I cap minus t square j cap দিয়া আছে right for t greater than equal to 0 দিয়া আছে ঠিক আছে এটা আমাক বডি এটাৰ ঠিক আছে মুভিং বডি এটাৰ কি দিয়া আছে পজিশন ভেক্টৰটো কেনে ধৰণে দিয়া আছে rt equal to 2t I cap minus t square j cap for t greater than equal to 0 then আমাক কি কৰিব দিছে express r means a position vector to r of t as express and the velocity vector r and the velocity vector vt in terms of express r and the velocity vector vt in terms of ur and u theta ঠিক আছে আমাৰ পজিশন ভেক্টৰ কাৰ দিয়া আছে এটা মুভিং বডি পজিশন ভেক্টৰটো দিয়া আছে কেনে ধৰণে দিয়া আছে সোৱা rt equal to 2t I cap minus t square j cap 4t greater than equal to 0 আমাক কি কৰিব দিছে express r and the velocity vector r ক আৰু আমাক velocity vector ক in terms of ur and e theta আমাক express কৰিব দিছে আৰু ur and e theta কি হয় ur is the radial component of velocity and theta is the transverse component বা normal component of velocity হয় ঠিক আছে সো আমি এখিনি আমি কৰিম এটা কেনেকৈ সোৱা ধুনীয়াকৈ মন কৰিবা সো কোৱেশ্চনটো তোমালোকে নোট ডাউন কৰিবা solution we have given what rt আমাক কি দিয়া আছে আমাক rt টো কি দিয়া আছে মন কৰিবা 2t I cap minus t square j cap দিয়া আছে ৰাইট ইয়াতে তোমালোকে মন কৰা rt equal to 2t I cap minus t square j cap দিয়া আছে সো ইয়াতে যদি তোমালোকে মন কৰা অবজার্ভ কৰা দেখিবা যে on the trajectory that means trajectory is the path followed by the particle ঠিক আছে যেটো পাথত পার্টিকলটোৱে মুভ কৰে সেই মুভ যেটো মুভ কৰা যেটো পাথ হয় সেই পাথটোক আমি কি কওঁ এটা বডি বা এটা পার্টিকলে যেটো পাথত মুভ কৰে সেই যেটো পাথ হয় তাক আমি কি বুলি কওঁ that part is known as trajectory ঠিক আছে সো এটো কাৰণে trajectory in short লিখি দিছো তো তোমালোকে দীঘলকৈ লিখিব নালাগে ইমান trajectory on the trajectory of the given particle বা body of the given body so ইয়াতে x তোমালোকে যদি মন কৰা ইয়াতে x component কি হয় 2t হয় রাইট আৰু y component কি হয় minus t square ঠিক আছে সো এতিয়া তোমালোকে মন কৰিবা এই ভেক্টৰটো কাৰণে লেংথটো কিমান হ'ব সো লেংথ that means magnitude টো কিমান হ'ব সো লেংথ কি হ'ব আমি কেনেকৈ লিখিম সে স্মল r বুলি ধৰি দিছো লেংথটো তো কেনেকৈ লম mod of that means norm of rt বুলি ৰিপ্ৰেজেন্ট কৰিম ঠিক আছে তো ইয়াৰ আমি নর্মটো কেনেকৈ উলিয়াম that means magnitude কেনেকৈ উলিয়াম আমি জানো কি root over x component square plus y component square so x component কি হয় 2t whole square আৰু y component হয় minus t square whole square that is ইয়াৰ পৰা আমি কিমান পাম root over 4t square plus t to the power 4 ঠিক আছে তো ইয়াৰ পৰা যদি এটা t square টো কমন লৈ লোৱা বাহিৰত আহি যাব কি হ'ব t আৰু root over কি থাকিব
4 প্লাস t স্কয়ার ঠিক আছে তো তোমালোকে দেখিলা যে ইয়াৰ লেংথটো কিমান পালো আমি ইয়াৰ লেংথটো পালো কই কি যে t into root over 4 plus t square পালো that means যেটো given vector দিয়া আছে position vector তাৰ length আমি পালো কি r বুলি ধৰি লৈছো and which is equal to t into root over 4 into 4 plus t square ঠিক আছে so I hope এখনকে বুজি পাইছা so then এতিয়া মন কৰিবা কিছুমান কানেকশনস আমি জানিব লাগিব আৰু এই কানেকশনস বোৰ অলৰেডি হাই সেকেন্ডাৰী আমি পঢ়ি অহা হৈছে ঠিক আছে কিন্তু কনসেপ্টস ক্লিয়াৰ নকৰাৰ কাৰণে আমি এতিয়া বস্তুবোৰ কনফিউজনত পৰো সো তোমালোকে কিছুমান কনসেপ্ট অলৰেডি পাইছা এতিয়া মই দেখাই দিয়া লগে লগে অলপ ৰিকল কৰি দিয়া লগে লগে তোমালোকৰ মনত পৰি যাব ঠিক আছে তো তোমালোকে এটা কথা জানা যদি আমি ইউনিট ভেক্টৰ এটা লওঁ সে ইউনিট ভেক্টৰ বুলি কোৱা লগে লগে সো যিকোনো এটা ভেক্টৰ ইউনিট ভেক্টৰ মই যদি ক'বলৈ যাওঁ যে a cap যিকোনো এটা ভেক্টৰ ইউনিট ভেক্টৰটো সে a cap তো a cap ইকুৱেল টু কি হয় a bar divided by magnitude of i তো এই কনসেপ্টটো তোমালোকে অলৰেডি পাই আছে আৰু ইয়াৰ পৰা আমি কি পাওঁ যে a bar ইকুৱেল টু আমি কি পাওঁ magnitude of a into a cap সো এই ৰিলেচনটো তোমালোকে মনত ৰাখিবা ঠিক আছে সো এই ৰিলেচনটো ইউজ কৰি এতিয়া আমি এটা বস্তু লিখিম এই কোৱেশ্চনটোৰ লগত ৰিলেটেড তোমালোকে চাই যাবা যে ইয়াৰ পৰা এতিয়া তোমালোকে মন কৰিবা r ইকুৱেল টু r into ur সো এই ৰিলেচনটো কেনেকৈ লিখিলো সো কিতাপত দিয়া থাকিলে তোমালোকে সাডেনলি কনফিউজনত পৰিব পৰা যে এই ৰিলেচনটো সাডেনলি কিয় লিখি দিলে এটা কথাটো হল তোমালোকে এটা কথা মন কৰিবা r ইকুৱেল টু r into ur কিয় লিখা গল তোমালোকে মন কৰিবা সে r ভেক্টৰটো এই r ভেক্টৰটো যেটো গিভেন পজিশন ভেক্টৰ দিয়া আছে r সো এই ভেক্টৰটো ডাইৰেকশনৰ যদি এটা পজিশন ইউনিট ভেক্টৰ কনসিডাৰ কৰা হয় তো ইউনিট ভেক্টৰটো সে আমি এই ভেক্টৰটো ডাইৰেকশনৰ যদি ইউনিট ভেক্টৰ এটা কনসিডাৰ কৰা সেই ইউনিট ভেক্টৰটো সে আমি কনসিডাৰ কৰিম ur ঠিক আছে দিস ইজ দ্য ইউনিট ভেক্টৰ ur তেতিয়া হলে ইউনিট ভেক্টৰটো আমি এই ৰিলেচনটোৰ লগত যদি আমি এই যেটো ৰিলেচন মই দেখাইছো এই ৰিলেচনটোৰ জৰিয়তে যদি মই লিখো কেনেকৈ পাম আমি এই ৰিলেচনটোৰ লগত মিলাই পেলাই যদি লিখো কি পাম দিস ইজ দ্য ইউনিট ভেক্টৰ ur and this is equal to কি হ'ব r divided by r কিয় কাৰণে হল so it looks like similar কিয় কাৰণে similar হয় তোমালোকে মন কৰা কাৰণ ur equal to unit vector ur equal to কি হয় r divided by r কিয় হ'ব কাৰণ এটো হল r vector ঠিক আছে এটো r vector টো তোমালোকে কম্পেয়াৰ কৰিব পৰা কাৰ লগত এই a লগত a vector টোৰ লগত আৰু এই স্মল r টো কম্পেয়াৰ কৰিব পৰা magnitude of a লগত magnitude of a লগত means কম্পেয়াৰ কৰিব পৰা that means what magnitude of a means কি হয় magnitude of a means ইয়াতে r হয় তো স্মল r কিয় হয় কাৰণ ইয়াত magnitude of r বুলি কোৱা লগে তোমালোকে এটা কথা বুজিব লাগিব যে magnitude of r means কাৰ magnitude এই r যেটো পজিশন ভেক্টৰ দিয়া আছে r পজিশন ভেক্টৰটোৰ magnitude right r position vector to magnitude কি হয় small r মই অলৰেডি কৈছো লেংথটো আমি উলিয়াই দেখাইছো যে r equal to that means magnitude of r is equal to r small r consider কৰিছো and this is equal to t into root over 4 plus t square ঠিক আছে সো এই ৰিলেচনটোৰ লগত তোমালোকে কম্পেয়াৰ কৰি তোমালোকে লিখিব পাৰা r equal to capital R equal to small r into small ur and small ur is nothing but what small ur is the unit vector in the direction of r ঠিক আছে তো এখিনি লিখিলো তো এখিনি তোমালোকে লিখি লবা এতিয়া সোয়া তোমালোকে মন কৰিবা ইয়াৰ পাছত আমি কি লিখিম ইয়াতে সোয়া r টো আমি অলৰেডি কি পাইছো সো r টো আমি অলৰেডি ক্যালকুলেট কৰি ৰাখিছো যেটো magnitude of r হয় আমি কিমান পাইছো স্মল r which is equal to t into root over 4 plus t square তো r ৰ জায়গাত আমি কি পাতিম t into root over 4 plus t square into ur লিখিম that means r টো আমি কিমান পালো t root over 4 plus t square into ur so এইখিনি কিয় ক্যালকুলেট কৰি আছো তোমালোকে গম পাবা এতিয়া so আমাক যেটো ভেলোসিটি ভেক্টৰ হয় that means যেটো পজিশন ভেক্টৰ গিভেন আছে কি গিভেন পজিশন ভেক্টৰটোৰ বাবে যেটো ভেলোসিটি ভেক্টৰ হয় ভেলোসিটি ভেক্টৰটোক আমি ইন টাৰ্মস অফ নৰ্মেল কম্পোনেন্ট অফ ভেলোসিটি ভেক্টৰ এন্ড ৰেডিয়াল কম্পোনেন্ট অফ ভেলোসিটি ভেক্টৰ লিখিব দিছে গতিকে আমাক সেইখিনি ক্যালকুলেট কৰোতে নৰ্মেল কম্পোনেন্ট আৰু
ৰেডিয়েল কম্পোনেন্ট অফ ভেলোচিটি ক্যালকুলেট কৰোতে এই r ইকুয়াল টু t এই টার্মটোৰ আমাৰ প্ৰয়োজন হ'ব ঠিক আছে সো আৰু আমাক rক এক্সপ্ৰেছ কৰিব দিছিলে ইন টার্মস অফ ur and u থিটা সো rক আমি ইন টার্মস অফ ur আমি এক্সপ্ৰেছ কৰি দিলো ঠিক আছে সো তোমালোকে লিখি যাবা এনেকে ধুনিয়াকে এতিয়া চোৱা আমি জানো কি vt যদি আমি ভেলোচিটি ভেক্টৰটোৰ কথা কওঁ r টু ইন টার্মস অফ ur এক্সপ্ৰেছ হৈ গল ঠিক আছে এতিয়া vt ক আমি এক্সপ্ৰেছ কৰিম সো ইন টার্মস অফ ur and in terms of ur and in terms of u theta that means velocity vector can be written as sum of normal component of velocity and radial component of velocity keneke likhim so vt equal to dr by dt ur plus r d theta by dt u theta eta tomaloke mon koriba this velocity vector as a sum of radial component of velocity and this is the radial component of velocity radial component of velocity this is radial component of velocity and this is called r d theta by dt is called so this is called the radial component of velocity that means dr by dt represents radial component of velocity and r into d theta by dt represents normal component or transverse component of velocity ঠিক আছে সো এতিয়া আমাৰ মেইন এইম হল যে আমাক যেহেতু এক্সপ্ৰেছ কৰিব দিছে গিভেন যেটো পজিশন ভেক্টৰ দিয়া আছে ইন টার্মস অফ radial component of velocity and normal component of velocity গতিকে আমি ফাইনাল কৰিব লাগিব কি dr by dt and r d theta by dt ঠিক আছে সো আমি এখিনি ক্যালকুলেট কৰি ললে আলটিমেটলি আমি যেটো ফাইনাল ৰিজাল্ট হয় হেডৰ পাই যাম ঠিক আছে সো এতিয়া আমি কৰিম কেনেকৈ চোৱা এতিয়া আমি স্মল r কি পাইছিলো স্মল r পাইছিলো t ঠিক আছে t into root over 4 plus t square ঠিক আছে সো আমি অলপ আগতে ক্যালকুলেট কৰিছো তো স্মল r কি পাইছিলো আমি স্মল r what we have small r t into root over t square by t square plus 4 পাইছিলো সো আমি কি ক্যালকুলেট কৰিব লাগিব dr by dt ক্যালকুলেট কৰিব লাগিব সো dr by dt কি হ'ব ক্যালকুলেট যদি কৰো এটো সো এজ এ প্ৰডাক্ট রুল আমি ইউজ কৰিম কি হ'ব সো প্লাস প্ৰথমতে t ডিফাৰেন্সিয়েট কৰিম 1 হ'ব সো এটো এডজেটিভ থাকিব t square plus 4 সো প্লাস দেন আমি t কে এডজেটিভ ৰাখি সো ইয়াক যদি আমি ডিফাৰেন্সিয়েট কৰো আমি কিমান পাম 2t divided by 2 root over t square plus 4 ঠিক আছে সো এই ৰিলেশনটো তোমালোকে লিখি ৰাখিবা সো ইয়াতে আমি ফাইনালি dr by dt and r d theta by dt পুট কৰি পেলাই ফাইনালি আমি যেটো গিভেন পজিশন ভেক্টৰ আছে তাক আমি as a velocity in terms of radial component and transverse component of velocity that means normal component of velocity আমি লিখিম ঠিক আছে so dr by dt কি পালো t square plus 4 plus t into 2t divided by 2 root over t square plus 4 so 2 will be cancel out so কি হ'ব আমি ইয়াৰ পৰা t square by 4 পাম plus so t square divided by root over t square plus 4 পাম so ইয়াৰ পৰা আমি যদি t square plus 4 to LCM নো তো আমি কিমান পাম t square plus 4 তো square root will be cancel out নাকি হৈ যাব মাল্টিপ্লাই কৰি দিয়া লগে লগে so plus t square so ultimately আমি পাম ইয়াৰ পৰা 2t square plus 4 divided by root over t square plus 4 ঠিক আছে so dr by dt will be 2t square plus 4 divided by t square plus 4 পালো ঠিক আছে so dr by dt ওলাই গল এতিয়া আমি ক্যালকুলেট কৰিব লাগে d theta by dt ঠিক আছে সো এখিনি ক্যালকুলেট তোমালোকে পোস্ট কৰি পেলাই লিখি লবা নোট ডাউন কৰি লবা সো আমি এটা কথা জানো থিটা ইকুয়াল কি হয় আমি পোলাৰ কোঅৰ্ডিনেটত আমি ক্যালকুলেট কৰিছিলো যে থিটা ইকুয়াল কি হয় tan ইনভার্স অফ y by x ঠিক আছে সো tan ইনভার্স অফ y by x যেহেতু y আমি কি কম্পোনেন্ট y কম্পোনেন্টটো কি পাইছিলো -t স্কয়ার পাইছিলো আৰু x কম্পোনেন্টটো পাইছিলো আমি কি 2t পাইছিলো দ্যাট মিন্স আমি কি পালো থিটা ইকুয়াল টু tan ইনভার্স অফ -t by 2 পালো এটা সো আমাৰ d theta by dt উলিয়াব লাগে সো d theta by dt জাস্ট ডিফারেন্সিয়েট কৰি গলে হল d theta by dt কি হ'ব সো d dt of tan inverse of
minus t by 2 ঠিক আছে সো এটো কৰি ললে হৈ গল সো আমি ক্যালকুলেট কৰিম এতিয়া সো এইখিনি উপৰখিনি মছি দিছো so d dt of tan inverse minus t by 2 that means here যদি আমি ফর্মুলার মতে ডিফারেন্সিয়েট কৰো কি হ'ব 1 by so tan inverse d dx of আমি আগতে পাইছিলো কি d dx of tan inverse of x means কিমান পাইছিলো 1 by 1 plus x square পাইছিলো so এই ফর্মুলাটো যদি লগাও ইয়াত কিমান পাম 1 by 1 plus minus t by 2 whole square but again ইয়াত যেহেতু x নাই অকল তো minus t by 2 আছে তো ডিফারেন্সিয়েট কৰিব লাগিব ওটা হালপ চেইন রুল তো আমি কিমান পাম ইয়াতে মাইনাস হাফ এটা পাম ঠিক আছে সো ইয়াৰ পৰা আলটিমেটলি আমি পাম কি সোৱা 1 by 1 plus t square by 4 into minus half that means ইয়াৰ পৰা আমি কি পাম এই মছিৰিছো ইয়াৰ পৰা কি পাম অলপ সিম্পলিফাই কৰিলে তো এই 4 টো ওপৰত গুছি যাব 4 divided by t square plus 4 then multiplied with minus half and this 2 can be cancel out with this 4 so ami 2 এ 4 খন করে দুবার যাব so ইয়াৰ পৰা আলটিমেটলি আমি কিমান পাম 2 divided by t square plus 4 so ইয়াত মাইনাস চিহ্ন এটা থাকিব -2 divided by t square plus 4 so আমি d theta by dt কিমান পালো d theta by dt পালো গৈ আমি কিমান -2 divided by t square plus 4 so আমি গটেকিটা যিকিটা কোয়ান্টিটি লাগে আমি ক্যালকুলেট কৰি ললো সো আলটিমেটলি আমি যেটো ভেলোসিটিৰ এক্সপ্ৰেশন আছে তাত পুট কৰি দিম এতিয়া দ্যাট মিন্স ভেলোসিটিৰ এক্সপ্ৰেশনটো কি হয় v2 r কি আছিল v2 dr by dt আছিল sorry dr by dt then ur plus r d theta by dt into u theta আছে ঠিক আছে সো আমি dr by dt ক্যালকুলেট কৰিছিল অলপ আগতে d theta by dt ও আমি পালো সো আমি জাস্ট ভ্যালু কিটা পুট কৰিলে হৈ গল ঠিক আছে সো dr by dt আমি পাইছিলো কিমান 2t square plus 4 divided by t square plus 4 so ur লিখিলো তো প্লাস r এর ভ্যালুটো আমি জানো কি r এর ভ্যালুটো আমি t into t square plus 4 বুলি বলে জানো again d theta by dt আমি কিমান পাইছো -2 divided by t square plus 4 then u theta ঠিক আছে সো তোমালোকে এনেকে ধুনিয়াকে ক্যালকুলেট কৰিবা সো আমি আলটিমেটলি ভেলোসিটি এক্সপ্ৰেশনটো পাই গলো ইন টার্মস অফ নরমাল কম্পোনেন্ট এন্ড ট্রান্সভার্স কম্পোনেন্ট অফ ভেলোসিটি লিখিলো ঠিক আছে সো নরমাল এন্ড রেডিয়াল কম্পোনেন্ট অফ ভেলোসিটি আমি ধুনিয়াকে এক্সপ্রেস কৰিলো সো ইন দিস ওয়ে ইউ ক্যান ক্যালকুলেট দ্য velocity in terms of radial component and transverse component of velocity ঠিক আছে so moving to the next question so next question to again related to vector calculus so a next to question lom a question to related to question paper bsc first semester 2019 so 2019 or actually question to 2019 or question to saba paper phone sale gum paba 6b question number 6b or a question number 6b ki dia ase swa the position vector for a particle in space at time t is given by at time t is given by rt equal to ki dia ase r bar t equal to dia ase ha cos t I cap plus sin t j cap then dia ase ha 3t k cap boli bole dia ase thik ase ama ki koribo dise calculate find velocity vector and the direction of motion at t equal to pi by 4 to level ঠিক আছে so question to bhalke ebar mon kora je amak ki dia ase position vector of a particle dia ase at space ki dia ase rt equal to cos t I cap plus sin t j cap plus 3t k cap that means x component y component z component তিনিটা দিয়া আছে গটিকে
পাৰ্টিকুলাৰটো কনসিডাৰেশনটো কোড হ'ব তো স্পেসৰ হ'ব লাইক ঠিক আছে সো আমি ক্যালকুলেট কৰিব লাগে কি তো ফাইন্ড দ্য ভেলোসিটি এন্ড দ্য ডাইৰেকশন অফ মোশন এট t/4 দ্যাট মিন্স আমি ভেলোসিটি ভেক্টৰ আমি ফাইন্ড আউট কৰিব লাগে আৰু ডাইৰেকশন অফ দ্যাট ভেলোসিটি ভেক্টৰ আমি ক্যালকুলেট কৰিব লাগে এট টাইম t = π/4 সো কেনেকৈ ক্যালকুলেট কৰিম তো মন কৰিবা তোমালোকে ভালকে জাস্ট কনসেপ্টখিনি ক্লিয়াৰ থাকিলে এইবোৰ প্ৰবলেম কৰাত একো সুবিধা নাই সো আমি ভেলোসিটি ভেক্টৰ সলিউশন look at the solution so velocity vector vt so আমি কি জানো তো velocity আমি কেনেকৈ ক্যালকুলেট কৰো so dr/dt কৰিম ঠিক আছে এটা পজিশন ভেক্টৰ উইথ ৰেসপেক্ট টু টাইম যদি আমি ডিফাৰেন্সিয়েট কৰি দিও তেনে হলে আমি কি পাম velocity vectorটো পাম ঠিক আছে so ddt of r means কি হয় তো r means কি হয় cos t I cap plus sin t j cap then 3t k cap so ইয়াক যদি আমি ডিফাৰেন্সিয়েট কৰো কেনেকৈ কৰিম ডিফাৰেন্সিয়েট কৰা টেকনিকটো মই অলৰেডি শিকাইছো যে এনেকৈ যদি ডিফাৰেন্সিয়েট কৰিব লাগে ভেক্টৰ ভ্যালুড ফাংশন এটা তেনে হলে আমি কেনেকৈ ডিফাৰেন্সিয়েট কৰো আমি কম্পোনেন্ট ওয়াইজ ডিফাৰেন্সিয়েট কৰো তো ফাৰ্স্ট কম্পোনেন্ট কি হয় x কম্পোনেন্টটো cos t আছে so ইয়াক যদি ডিফাৰেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু t আমি কিমান পাম -sin t I cap then sin t যদি আমি ডিফাৰেন্সিয়েট কৰো উইথ ৰেসপেক্ট টু t then what we have cos t j cap then 3t যদি ডিফারেন্সিয়েট কৰো with respect to t then we have 3 into k cap so ultimately আমি velocity পাই গলো so velocity vector to কি হল vt = -sin t I cap plus cos t j cap plus 3 k cap so now we need to find what the direction of this velocity vector or the direction of this velocity vector আমি কেনেকৈ ক্যালকুলেট কৰিম মন কৰিবা so direction আমি কেনেকৈ ক্যালকুলেট কৰো তো direction ক্যালকুলেট কৰাৰ ফৰ্মুলাটো কি হয় that means আমি unit vector actually find out কৰিম so along the velocity vector direction unit vector কি হয় এটো find out কৰিম আৰু হেতুৱে হৈছে actually কি হয় যে the direction of motion বুজায় ঠিক আছে so আমাক কি ক্যালকুলেট কৰিব দিছে direction of motion ক্যালকুলেট কৰিব so direction of motion কি হয় so direction of motion is given by the formula কি হয় তোমালোকে মন কৰিবা v divided by norm of v so তোমালোকে যদি ভালকে অবজার্ভ কৰা দেখিবা এটোৱে ইউনিট ভেক্টৰটো কোঠাই গৈছে ঠিক আছে v divided by mod of v so আমি v অলৰেডি ক্যালকুলেট কৰি ৰাখিছো vt আমি পাইছো -sin t I cap plus cos t j cap 3 k cap so just আমি t ঠাইত কি পুট কৰিব লাগে আৰু ডাইৰেকশন অফ মোশনটো কোড ক্যালকুলেট কৰিব দিছে t = π/4 ক্যালকুলেট কৰিব দিছে ৰাইট so এটো আমি ক্যালকুলেট কৰিম এতিয়া চাই থাকা ধুনীয়াকৈ so কি পাম আমি ডাইৰেকশন অফ মোশন ক্যালকুলেট কৰি v টো আমি জাস্ট ভ্যালুটো প্লাগ কৰি দিম ইয়াতে sin t I cap plus cos t j cap plus 3 k cap right আৰু ইয়াৰ কাৰণে আমি ম্যাগনিটিউডটো যদি ফাইন্ড আউট কৰিব লাগে তো ম্যাগনিটিউড will be what for this vector v -sin t I cap plus cos t j cap plus 3 k cap কাৰণে ম্যাগনিটিউডটো কি হ'ব so the magnitude is nothing but the square root of the sum of the squares of all the components ঠিক আছে তো স্কয়ার কৰি দিম কম্পোনেন্ট বিলাক তো স্কয়ার ৰুট লৈ পেলাই স্কয়ার কৰি দিম কম্পোনেন্ট বিলাক দেন এড কৰি দিম তেতিয়া আমি পাম এই ভেক্টৰ v2 velocity vector v2 magnitude that means আমি কিমান পাম তো -sin t যদি হোল স্কয়ার কৰি দিও কিমান হ'ব sin স্কয়ার t হ'ব then cos t যদি হোল স্কয়ার কৰি দিও cos স্কয়ার t হ'ব then 3 হোল স্কয়ার কৰিলে আমি 9 পাম ঠিক আছে সো আমি ডাইৰেকশনটো আমি ফাইন্ড আউট কৰি আছো এতিয়া ফাইনালি ঠিক আছে সো এতিয়াও কমপ্লিট হোৱা নাই ডাইৰেকশনটো ফাইন্ড আউট কৰা কিয় কাৰণ আমি t = π/4 পুট কৰিব লাগিব এটা ঠিক আছে তো আমি ক্যালকুলেট কৰি আছো ডাইৰেকশন অফ মোশন ঠিক আছে তো ইয়াত কি পাম -sin t I cap plus cos t j cap then 3 k cap তো তলৰ কি হ'ব তো sin square t plus cos square t = 1 then plus 9 then √10 so now direction of motion at time t = π/4 আমি ক্যালকুলেট কৰিব লাগে so just t ঠাইত তোমালোকে π/4 পুট কৰি দিয়া sin π/4 কিমান হয় -1/√2 হ'ব I cap then cos π/4 কিমান হ'ব again 1/√2 j cap then 3 k cap divided by √10 and this is the required direction of motion for this given problem ঠিক আছে so I hope তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so moving to the next question এটো আছিল 2019 ৰ BC first semester question number 6b2 then again আমি এতিয়া 2019 ৰ অন্য এটা problem solve কৰিম ঠিক আছে
তোমালোকে ভালকে মন কৰিবা সো এইবোৰ স্ক্ৰিনশ্বট লৈ লবা নহলে পোষ্ট কৰি পেলাই তোমালোকে লিখি যাবা So the next question law 2019 hoy question to 2019 dia ase question number 3e2 thik ase 3e2 dia ase ki the find the tangent vector find the tangent vector to the graph of the vector value to the graph of the vector valued function to the graph of the vector valued function f bar t at the point p naught corresponding to the point t naught equal to -1 dia ase where f bar t is given as t to the power -3 t to the power -2 and t to the power -1 so this is nothing but a component of x and y and z to eneke likhileo তোমালোকে বুজি পাব পারব লাগিব আৰু নহলে নতুবা যদি তোমালোকক f bar t equal to t to the power -3 I cap plus t to the power -2 j cap plus t to the power -1 I j k cap বুলি যদি দিয়া থাকে তো সেম মিনিং বুজায় ঠিক আছে ইয়াতে জাস্ট আমাক কৈ দিছে কম্পোনেন্ট কিটা কি হয় x component is this y component is this and z component is this ঠিক আছে আমি কি কৰিব লাগে ইয়াৰ কাৰণে আমি টেনজেন্ট ভেক্টৰটো আমি ফাইন্ড আউট কৰিব লাগে আৰু টেনজেন্ট ভেক্টৰ কনসেপ্টটো কি হয় তোমালোকে জানিব লাগিব ফাৰ্স্ট আৰু লগতে এই কোৱেশ্চনটো আৰু এটা পাৰ্ট আছে অলসো ফাইন্ড দি বুলি দিয়া আছে অলসো ফাইন্ড the parametric equation of the tangent line equation of tangent line at the point t equal to -1 that means amak tangent line er equation yate amak establish koribo dise kuntu point t equal to -1 point thik ase so ami one by one আমি solve কৰি যাম ইয়াতে ধুনিয়াকে আৰু মই কনসেপ্ট পুৰো কৰি যাম ধুনিয়াকে ঠিক আছে so let's solve this মই জাস্ট ফাংশন টোৰ শেপ টো ৰাখি থৈছো ইয়াতে বাকিখিনি ৰা কৰি দিছো তো ফাংশন টো আমাক কেনেদৰে ডিফাইন কৰা আছে এটো লাগিব কাৰণ আমি টেনজেন্ট ভেক্টৰ ওলাবলৈ হলে তো ফাংশন টো দৰকাৰ হ'ব so look at the solution so tangent vector কি হয় যদি মই say this is xy coordinate যদি মই যিকোনো এটা ফাংশন লৈছো লাইক এনেকুৱা so tangent vector বুলি কোৱা লগে লগে so এনেকুৱা হ'ব so এই tangent vector টো actually vector calculus of tangent vector means কি বুজা যায় so সেই কথাটো আমি ফাৰ্স্ট জানিব লাগিব so এইটো this is the tangent vector so tangent vector টো আমি ড্ৰ কৰি যদি এনেকে ড্ৰ কৰিব পাৰো ৰাইট সেই পইণ্টটো লৈছো p ঠিক আছে so অন্য এটা পইণ্ট লৈ লৈছো সে ইয়াতে এই পইণ্টটো লৈছো q ঠিক আছে so this is say এইটো পইণ্ট this is say ft not আৰু তেনে হলে এইটো কি হ'ব f t not plus delta t হ'ব ৰাইট ঠিক আছে so এইটো টেনজেন্ট ভেক্টৰ হয় এই p পইণ্টৰ এডাল টেনজেন্ট ভেক্টৰ so এই টেনজেন্ট ভেক্টৰডাল একচুয়ালি কি বুজায় জিমেট্ৰিক্যালি আৰু ম্যাথমেটিক্যালি কি ৰিপ্ৰেজেন্ট কৰে সেই কথাটো জানি ললে আমি আলটিমেটলি টেনজেন্ট ভেক্টৰটোৱে আমি ক্যালকুলেট কৰিব পাৰিম তোমালোকে যেতিয়া ভেক্টৰ ক্যালকুলাছৰ বাদে এনি ইন জেনাৰেল কাৰ্টেছিয়ান কোঅৰ্ডিনেটত যেতিয়া তোমালোকে পঢ়িছিলা ক্যালকুলাছ পঢ়িছিলা ক্যালকুলাছত dy by dx ৰ জিমেট্ৰিক্যাল মিনিংটো কি পাইছিলা যে dy by dx represents a tangent at a point ইয়াটো সেম কথাই কোৱা আছে এটো সেম মিনিংই হয় ইয়াটো যেটো ভেক্টৰ ভ্যালু ফাংশন দিয়া থাকিব তাৰ ডেৰিভেটিভ টু ৰেসপেক্ট টু t আমি কি কৰিম যদি আমি সেই কোএফিচিয়েন্টটো আমি ডিফাৰেন্সিয়েল কোএফিচিয়েন্ট দ্যাট মিন্স df by dt যদি আমি ক্যালকুলেট কৰিব পাৰো আৰু সেই ক্যালকুলেট কৰা যেটো ভ্যালু হ'ব দ্যাট মিন্স সেই df by dt কি বুজাবো tangent vector to a tangent ঠিক আছে তো আগতে যেনেকৈ dy by dx ৰ জিমেট্ৰিক্যাল ৰিপ্ৰেজেন্টেশন বুলি ক'লে আমি বুজিছিলো যে tangent to a curve বুলি বলে বুজিছিলো সো ইয়াটো del f by df by dt represents
the tangent vector to a curve ঠিক আছে so ইয়াতে tangent vector ফাইন্ড আউট কৰিব দিলে আমি সিম্পলি আমি কি কৰিব লাগিব এই যেটো গিভেন ফাংশন দিয়া আছে ভেক্টৰ ভ্যালু ফাংশন তাক আমি ডিফারেন্সিয়েট কৰি দিব লাগিব উইথ ৰেসপেক্ট টু t so derivative of লিখিবা সলিউশন টু the derivative of f bar 3 represents tangent vector to a curve ঠিক আছে so আমি জাস্ট f bar dot t যদি আমি ক্যালকুলেট কৰি দিও আমি কি পাম tangent vector to a curve পাম ঠিক আছে তো আমি কেনেকৈ লিখিম so এবাৰ লিখোতে আমি খালি I j k টো আমি ইন্ট্ৰোডিউস কৰিম ঠিক আছে so t to the power -6 যদি আমি ডিফারেন্সিয়েট কৰো আমি কি পাম -3 into t to the power -4 I cap পাম রাইট then t to the power -2 যদি আমি ডিফারেন্সিয়েট কৰো কি পাম -2 t to the power -3 পাম j cap then আমি t to the power -1 যদি আমি ডিফারেন্সিয়েট কৰো কি পাম -t whole to the power -2 then k cap পাম এতিয়া আমাক tangent vector ওলাবলৈ দিছে কোড ওলাব দিছে at the point t not equal to -1 অত ক্যালকুলেট কৰিব দিছে ৰাইট সো আমি f bar dot -1 পুট কৰি দিও তো কি পাম সো -3 I cap পাম ঠিক আছে t to the power -4 বুলি ক'লে t জায়গা যদি -1 পুট কৰি দিও আলটিমেটলি +1 হৈ যাব দেন মাইনাস এবাৰ সোয়া t to the power -3 আছে তাৰ জায়গা যদি t জায়গা যদি -1 পুট কৰি দিও -1 দিব সো মাইনাস মাইনাস প্লাস হ'ব 2 j cap then ইয়াত minus t to the power -2 ঠাই যদি t equal to -1 পুট কৰি দিও +1 হ'ব সো -k cap so this is the tangent vector at the point t not equal to -1 ঠিক আছে so এটো হল tangent vector টো হৈ গল তো এতিয়া আমি কি কৰিব লাগে ইকুয়েশন অফ the tangent line in parametric এই tangent line ডালৰ parametric form টো আমি parametric formত tangent line ডালৰ ইকুয়েশন টো লিখিব লাগে parametric form ঠিক আছে তো এইখিনিলৈকে তোমালোকে লিখি লোৱা সো মই ইকুয়েশন এই ইকুয়েশন টো ৰাখি ললো সো কাৰণ এই ইকুয়েশন টো tangent line ডালৰ যে parametric form আমি লিখো ইকুয়েশন টো তো দৰকাৰ হ'ব সো এইটো ইকুয়েশন আমি লিখিছো ঠিক আছে সো নাও তোমালোকে এটা কথা মন কৰিবা যেটো অৰিজিনাল ইকুয়েশন আছিল দ্যাট ইজ f bar t আমাক যি দিয়া আছিল সো সেই ভ্যালুটো আমি আকৌ এবাৰ লিখিলো কি দিয়া আছিল t to the power -3 I cap plus t to the power -3 j cap plus t to the power -1 k cap দিয়া আছিল এটো গিভেন দিয়া আছে এতিয়া ইয়াত আমি যদি সো আমাৰ টেকনিকটো শিকাই দিছো যে টেনজেন্ট লাইনৰ ইকুয়েশনটো আমি কেনেকে লিখিব লাগে ইন প্যাৰামেট্ৰিক ফৰ্ম সো তাৰ কাৰণে আমি কি কৰিম যেটো ফাইনাল আমি ভেক্টৰ পাম ইন টার্মস অফ ডেরিভেটিভ দ্যাট মিন্স f bar -1 যেটো পয়েন্টৰ টেনজেন্ট লাইনৰ ইকুয়েশন টেনজেন্ট যেটো পয়েন্টত আমাক টেনজেন্ট ভেক্টৰটো এস্টাবলিশ কৰিব দিছে ঠিক আছে যেটো পয়েন্টত আমাক টেনজেন্ট ভেক্টৰডাল উলাবলৈ দিছে তো সেই টেনজেন্ট ভেক্টৰটো আমি উলিয়াই ললো কি পালো f bar dot -1 equal to -3 I cap plus 2 j cap minus k cap সো ইয়াৰ পাছতে আমি যদি টেনজেন্ট ডালৰ লাইন ডালৰ ইকুয়েশনটো প্যাৰামেট্ৰিক ফৰ্মত লিখিব লাগে সো আমি কেনেকৈ লিখিম তাৰ যেটো প্ৰসিডিউৰ হয় মই স্টেপ বাই স্টেপ কৈ যাম তোমালোকে ধুনিয়াকৈ মন কৰিব ঠিক আছে সো এই ইকুয়েশনটো দৰকাৰ হ'ব ঠিক আছে এই ইকুয়েশনটো মই দুখানে ৰাখি লৈছো তো দ্যাট মিন্স ডেৰিভেটিভ ফৰ্মত এটা ভেক্টৰ ভ্যালু ফাংশনক যদি আমি লিখো সেইটো কি বুজায় টেনজেন্ট ভেক্টৰডাল বুজায় আৰু যেটো পয়েন্টত আমাক টেনজেন্ট ভেক্টৰডাল উলাবলৈ দিছে সেইটো উলাই লোৱাৰ পাছত আমি কি কৰিম টু ফাইন্ড দা প্যাৰামেট্ৰিক ফৰ্ম অফ দা টেনজেন্ট লাইন আমি কি কৰিম ফাৰ্স্ট যেটো ভেক্টৰ ভ্যালু ফাংশন দিয়া আছে সেইটো লিখি লম ঠিক আছে মই প্ৰসিডিউৰটো কৈছো লিখি লম তাৰ পাছত সেই ভেক্টৰ ভ্যালু ফাংশনটো এট দা পয়েন্ট t equal to -1 যেটো পয়েন্ট আমাক গিভেন দিয়া আছে ভ্যালুটো ফাইন্ড আউট কৰিম সো ইয়াত কি হ'ব -I cap হ'ব প্লাস j cap হ'ব তোমালোকে পুট কৰিবলৈ চাবা দেন -k cap এতিয়া দা ৰিকোয়াৰ্ড আমি লিখিব লাগে কি দা টেনজেন্ট লাইনৰ ইকুয়েশন ইন প্যাৰামেট্ৰিক ফৰ্ম লিখিব দা ৰিকোয়াৰ্ড tangent line equation in parametric form কি হ'ব সো তোমালোকে মন কৰিবা এতিয়া ইয়াত x ইকুয়াল টু কি হ'ব মন কৰিবা প্যাৰামেট্ৰিক ফৰ্মত লিখিলে x y লিখো নহলে x y z লিখো তো ইন টার্মস অফ প্যাৰামিটাৰ লিখো তো অলপ আগতে মই এটা কোৱেশ্চন কৰোতে দেখাইছিলো x ইন টার্মস অফ থিটা লিখি পেলাই প্যাৰামেট্ৰিক ফৰ্মটো আমি লিখিছিলো
এটা পোলাৰ ইকুৱেশ্যনৰ কাৰণে ইয়াতে চোৱা ইন টাৰ্মছ অফ টি ইয়াত পেৰামিটাৰটো কি হ'ব টি হ'ব ইন টাৰ্মছ অফ টি লিখিম পেৰামেট্ৰিক ইকুৱেশ্যনটো সো ইয়াতে মন কৰিবা এই এক্স ওয়াই জেড যিকেইটা কম্পোনেণ্ট হ'ব সো কি হ'ব তোমালোকে ধুনীয়াকৈ মন যাব কেনেকৈ লিখিম সেইটো মন কৰিবা এইটো আছে এফ বাৰ ডট -1 -3 i cap 2 j cap - k cap এই ইকুৱেশ্যনটো দৰকাৰ হ'ব বুলি কৈছিলোঁ সো তোমালোকে কেনেকৈ লিখিবা চোৱা এতিয়া চোৱা এই যেতিয়া পেৰামেট্ৰিক ইকুৱেশ্যনটো লিখিম ইন টাৰ্মছ অফ the tangent line or equation to likhim that is in terms of parametric form tetia hole ami ki koim ei f bar -1 to jitu uliai loisu that means jitu given function dia ase vector value function সেই vector value function to value to at the point -1 uliai loi pele x y z component kita ji pam সেই component kita first ami likhilom keneke so x equal to -1 likhilu সেই component kita x component or first likhim then plus korim ki a x component or লিখিবলৈ কাৰণে x কম্পোনেন্টটো আমি ইন টাৰ্মছ অফ প্যাৰামেট্ৰিক ফৰ্মত লিখিবৰ কাৰণে কেন কি লিখিম ইয়াত -1 দ্যাট মিন্স ইয়াৰ যেটো কোএফিচিয়েন্ট হয় সেইটো লিখিম দেন প্লাস এই f bar ডট -1 দ্যাট মিন্স এই ডেৰিভেটিভ যেটো ভেক্টৰ হয় সো ইয়াৰ কাৰণে যেটো x কম্পোনেন্ট আছে সেইটো লিখি পেলাই ফাইনালি ইয়াত t এটা লগাই দি মাল্টিপ্লাই কৰি এনেকৈ লিখিম ঠিক আছে দ্যাট মিন্স x = -1 -3t তো y কি হ'ব so y value to কি হ'ব similar weight a ইয়াৰ কি কৰিম আমি যে y component to লৈ লম 1 then আমি f dot -1 or যেটো y component আছে in terms সেই component to t লগত মাল্টিপ্লাই কৰি লিখি এনেকৈ লিখিম y = 1 + 2t then in the similar way ইয়াৰ z component to লম -1 আৰু লগতে f this -1 or z component to লৈ পেলাই -1 into t কৰি দিম that is -t so this is the required tangent line equation in parametric form of the given tangent vector ঠিক আছে so next question লৈ যাও এতিয়া so এটো question লিখি লবা ধুনিয়াকে important so আজি এই ভিডিওটোত গুটেখিনি প্ৰবলেম সলভ কৰি দিম তো ভেক্টৰ ক্যালকুলাছৰ লগত আৰু ৰিলেটেড যিবোৰ কনসেপ্ট আছে সেইবোৰ ডিসকাস কৰি দিম যাতে তোমালোকে আহি থকা এক্সামটোত ভাল স্কোৰ কৰিব পৰা আৰু ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাবা সো এটা নেক্সট কোৱেশ্চন লও ভেক্টৰ ক্যালকুলাছৰ যেটো কোৱেশ্চন তোমালোকক এক্সামত সুধিছিলে তো কোৱেশ্চনটো ভালকৈ মন কৰিবা 2021 ত আহিছিলে ভেক্টৰ ক্যালকুলাছৰ লগত ৰিলেটেড প্ৰবলেম সো দিয়া আছে কি if a non-zero vector function f bar t is differentiable so concept khini janile dhuniya solve koribo pariba aru within a short time solve koribo pariba and dia ase ki has constant length then f bar t is orthogonal to the derivative vector f bar this t ঠিক আছে prove it so ya prove koribo dise ঠিক আছে so amak statement to ki dia ase first mon kora তোমালোকে if a non-zero vector valued function লিখবলে এটা proper হ'ব আমাক এটা non-zero vector valued function দিয়া আছে f bar t আৰু কোৱা আছে যে এই f bar t to কি হয় differentiable function বুলি কোৱা হয় বুলি কোৱা আছে আৰু ইয়াৰ যেটো length হয় এটো constant length হয় ঠিক আছে then আমাক কি দেখুৱাব দিছে f bar t is orthogonal to the derivative of the vector f bar dot t that means actually আমি দেখাব দিছে কি যেটো আমাক ফাংশন দিয়া আছে আমাক যেটা স্টেটমেন্টৰ মতে জি দিয়া আছে এখিনি ফার্স্ট আমি লিখিলো the f bar t কি দিয়া আছে ইয়াৰ norm of f bar t আমাক কি দিয়া আছে constant that means length to constant বুলি দিয়া আছে that means norm of f bar t equal to আমাক constant দিয়া আছে ঠিক আছে then যদি এই norm of f bar t that means যেটো given non-zero vector valued differentiable function দিয়া আছে হেতু যদি norm of f bar t equal to constant হয় that means ইয়াৰ length to যদি constant হয় আমাক দেখাব দিছে কি যে f bar t dot t equal to 0 দেখা পাইছে
That means আমাক দেখাব দিছে কি যে সেই ফাংশনটো আৰু সেই ফাংশনটো যেটো ডিফাৰেন্সিয়েবল ফ্ৰম that means differentiation to সেই ফাংশনটো differentiation that is f bar dot t equal to 0 that means dot product to 0 হোৱা means কি আমি জানো যে ভেক্টৰৰ dot product 0 means কি হয় ভেক্টৰ দুটা অৰ্থগোনাল হয় that means perpendicular হয় এটো আমাক শো কৰিব দিছে সো আমি ইজিলি শো কৰিব পাৰিম ঠিক আছে so let me take a second so আমি এই কনসেপ্টটো ইউজ কৰি ধুনিয়াকে আমি এই কোৱেশ্চনটো লগত ডিল কৰিব পাৰো ঠিক আছে so কোৱেশ্চনটো লিখি লবা ধুনিয়াকে তো ইজিলি আমি সলভ কৰিব পাৰো so আমাক দিয়া আছে কি given so norm of f bar t statement ৰ মতে norm of f bar t equal to constant length বুলি দিয়া আছে constant বুলি দিয়া আছে that means এই ভেক্টৰটো magnitude to constant বুলি দিয়া আছে ঠিক আছে সো magnitude টো যেটো কনস্ট্যান্ট দিয়া আছে যদি আমি দুইফালে স্কয়ার কৰি দিও কি পাম norm of f bar t whole square equal to কি হ'ব k square হ'ব এটা এই f bar norm of f bar t whole square equal to k square vector property যদি লগাও ইয়াত আমি কি লিখিব পাৰো f bar t dot f bar t equal to k square লিখিব পাৰো রাইট এতিয়া আমি যদি দুইফালে ডিফারেন্সিয়েট কৰো with respect to t now differentiating লিখিবা তোমালোকে ধুনিয়াকে now differentiating both sides with respect to t we have দুইফালে যদি আমি ডিফারেন্সিয়েট কৰো with respect to t কি পাম আমি so differentiation or যেটো rule হয় vector value function first আমি কাক ডিফারেন্সিয়েট কৰো first function to so d f bar t divided by dt পাম so into কি হ'ব f bar t to first as it is থাকিব then plus first function to as it is ৰাখিম f bar t then আমি d f bar t divided by dt আৰু right hand side to 0 হৈ যাব since on the right hand side we have a constant term ঠিক আছে so এখিনলৈকে ক্লিয়াৰ হৈছে so differentiation কৰিলো এতিয়া চোৱা তোমালোকে মন কৰিবা ইয়াৰ পাছৰ লাইনটো কি হ'ব so next line will be what এটা আমি কি পালো যে difference on df bar d into f bar t divided by dt আমি লিখিব পাৰো f dash t into আমি কি পালো ft f bar t plus আমি কি পালো f bar t into df bar t divided by dt আমি কি লিখিব পাৰো f bar dot t equal to 0 লিখিব পাৰো ঠিক আছে সো এই দুটা যদি আমি এড কৰি দিও সো তোমালোকে দেখিছা যে এই দুটা ইয়াৰ নেক্সট লাইনটো কি হ'ব সো ভেক্টৰৰ যেটো ডট প্ৰডাক্ট হয় আমি জানো কমিউটেটিভ হয় সো f dash t is again a vector value function right so f dash t into f bar t কি হয় যেটো হ'ব ভ্যালু হ'ব ঠিক আছে হেতু ভ্যালু কাৰ লগত সমান হ'ব যেহেতু কমিউটেটিভ হয় ভেক্টৰৰ যেটো ডট প্ৰডাক্ট হয় গতিকে হেতু কাৰ লগত ইকুৱেল হ'ব f bar t into dot f bar dot dash t লগত সমান হ'ব ঠিক আছে গতিকে এই দুটা কি হ'ব সো 2 টাইমস অফ এনেকুৱা মনি যাব ন 2 টাইমস অফ f dash t ঠিক আছে f bar ইয়াত লিখি দিয়া f bar dash t into f bar t equal to 0 হ'ব ঠিক আছে সো ইয়াৰ পৰা আমি কি পাম মন কৰিবা ইয়াৰ পৰা আমি কি পাম since 2 not equal to 0 ইয়াৰ পৰা আমি কি পাম f bar dot t f bar dash t dot f bar t equal to 0 so ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো so finally এটা লাইন লিখি দিলে হ'ল so কমিউটেটিভ হয় যেহেতু so আমি f bar t টো আগত ৰাখি f bar dash t টো পিছত লিখি equal to 0 লিখি দিলো so ইয়াৰ পৰা আমি কনক্লুড কৰিব পাৰো কি so from here we can conclude what the therefore it shows what f bar t and f bar dot t is orthogonal orthogonal means perpendicular orthogonal হৈ গল so এখিনি আসলে ভেক্টৰ ক্যালকুলাসৰ লগত জড়িত ইম্পৰ্টেন্ট প্ৰবলেমছবোৰ সো গুটেখিনি মই ডিসকাস কৰিলো সো আলটিমেটলি খতম হৈ গল এই টপিকটোৰ লগত ৰিলেটেড যিবোৰ প্ৰবলেমছ আছিল সো কোৱেশ্চন পেপাৰ দেখা সো এটা লাষ্ট প্ৰবলেম লম এই প্ৰবলেমটো ৰিলেটেড টু cylindrical cell লৰ লগত ৰিলেটেড and it means volume related to cylindrical cells so সেই প্ৰবলেমটো ললে আজি ভিডিওটো এটা সমাপ্ত হ'ব ঠিক আছে so কোৱেশ্চনটো মন কৰিবা আৰু লগতে মই ইয়াৰ cylindrical cellৰ
কনসেপ্টটো ফৰ্মুলাৰ কিটা মই দি দিম ইউজিং কোৱেশ্চনটো আহিছে 2000 most probably 2021 ত আহিছে তো চেক কৰি লবা হলেও তোমালোকৰ 19 আৰু 2021 ৰ কোৱেশ্চন পেপাৰৰ লগতে ৰিলেটেড ইউজিং cylindrical cell method using cylindrical cell method find the volume of solid form by revolving the region by the lines কি দিয়া আছে y equal to 2x দিয়া আছে and y axis and y equal to 1 about y axis ঠিক আছে সো এটো দিয়া আছে that means আমি ফার্স্ট রিজনটো ফাইন্ড আউট কৰিব লাগিব আৰু দেন সিলিন্ড্ৰিকেল সেল মেথড ইউজ কৰি পেলাই আমি কি কৰিব লাগিব ভলিউমটো আমি ক্যালকুলেট কৰিব লাগিব আৰু কোনে কাৰ ভলিউম ক্যালকুলেট কৰিব লাগিব যিকিটা আমাক লাইন দিয়া আছে ঠিক আছে কার্ভ দিয়া আছে এই কার্ভটা আগৰা যেটো ক্ষেত্ৰ আছে ঠিক আছে সেই ক্ষেত্ৰটোৰে যদি ৰিভলভ কৰো এবাউট y axis তেতিয়া যেটো সলিড ফৰ্ম হ'ব সেই সলিডটো কি কৰিব দিছে আমাক ভলিউমটো ক্যালকুলেট কৰিব দিছে ঠিক আছে